Hi everyone, কি খবর আপনাৰ বাৰু? মই কলিকতা কলকাতা কলকাতা থাকি থাকি এনেকুৱা টেন হৈ গ'লোঁ, মেকআপো উৰি গ'ল। তো এতিয়া চশমা বাহিৰে আৰু একো ৰক্ষা নাই। এতিয়া আমি ৰখি আছোঁ কলকাতাৰ ইক' পাৰ্ক কেতিয়া অন হ'ব, মানে খুলিব কেতিয়া আমি যাম। 12:30 আগত নুখুলে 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 ৰখি আছোঁ ৰখি আছোঁ ৰখি আছোঁ, এতিয়ালৈকে খুলিব চাগে টাইম হৈ গ'ল। তো মই ভাবিছোঁ তাৰ আগতে আপোনালোকক মই এবাৰ দেখাই দিওঁ ক'ত আছোঁ কেনেকৈ আছোঁ। আৰু এবাৰ এটা বস্তু দেখাইছোঁ, এইখন দেখিছে দেখা পাইছে ন, এইখন নিউ টাউনৰ নতুনকৈ খুলিছে মেট্ৰ' মেট্ৰ' কাৰণে আচ্ছা লাগে ইয়াত ট্ৰেইন। আহিলে চাইকেল ল'ব নাপাহৰিব, চাইকেল চাইকেলটো মেইন। বহুত দূৰত আছে বস্তু, বহুত বেছি দূৰত আছে, চব বস্তু বহুত দূৰত আছে। তো সেইকাৰণে আমি এতিয়া চাইকেল ৰেণ্টত লৈছোঁ, তো চাইকেল চলাই চলাই যাম। You're getting very tan, okay, Varna? আইফোন দ্বাৰা চাওঁতে পাওঁতে আমাৰ অৱস্থা বেয়া হৈ গৈছে। চাইকেলখন লওঁতে প্ৰথমে ভাবিছোঁ বহুত ইজি চাগে দুজনী কেৰি কৰিব পৰা, অঁ মা ফাটি গ'ল, তাতে ৰ'দত আমাৰ স্কিনৰ অৱস্থা বেয়া হৈ গ'ল। আইফোন দ্বাৰা আহোঁতে আহোঁতে আমাৰ মানে একদম কি ক'ম আৰু ক'ব নোৱাৰা হৈ গৈছোঁ আৰু। ফাইনেলি পাম পাম নিচিনা লাগিছে আৰু আইফোন দ্বাৰা, তাইকো চলত দেৰি কাৰণে নামি দে পাইছোঁ আৰু আইফোন টাৱাৰটো। এইটো আছিল এটা আইফিল টাৱাৰ, তাৰ কাৰণে আমি 1.5 কিলোমিটাৰমান আহিলোঁ নেকি চাবৰ কাৰণে। ইমান বদমাছ মানুহ হয়। আইফিল টাৱাৰৰ ওচৰত আহিলোঁ আমি, অহাৰ পিছতো মানে আমি সুধিছোঁ সেই গ'লটোলৈ কোনফালে যায়, একবাৰো ক'বলৈ নোৱাৰিছে, ইমানেই বদমাছ মানে। চাওক এইকেইটা মানুহ সেইফালে চাওক, এইকেইটা বহি আছে কাউণ্টাৰত, হা ইমানেই বদমাছ। কলকাতাৰ বিশ্ব বাংগাল যোনটো মোৰ পিছফালে আছে, সেইটো মই দেখাই দিম, অলৰেডি লগাই দিম, তাত লগাই দিম বা লগাই যাম। তাতে আমি আজি লাঞ্চ কৰিব আহিছোঁ, চাওঁ কি কি আছে নে কি নাই, কিনো ইমান স্পেচিয়েল বিশ্ব বাঙাল বুলি কয়। এইফালেদি যাব পাৰি, বেগ ইয়াত আহিলে বেগ জমা কৰিব লাগে, তো বেগটো জমা কৰিলোঁ এইটো টিকেট। এতিয়া আমি লিফ্টৰ ফালে গৈ আছোঁ, লিফ্ট লৈ পেলাই যাম। জল গেয়া ইকো পার্ক মে জল গেয়া, দেখো না দেখো লিফ্টত গৈ আছো এনেকে, আমি লিফ্টত গৈ গৈ এনেকে আমি কলকাতা চিটি পুৰা ঘূৰি দেখিব পাৰিম আৰু। এনেকে ওলাই ইয়াত মই ভইচ অভাৰ দিবলগীয়া হৈছে, বিশেষকৈ মানে গান বাজি আছে, এতিয়া ফটকে কপি কা কি কি কয় কপি গেট লগাই দিয়ে ন,
সেইকাৰণে তো সেইকাৰণে মই এতিয়া দেখাইছোঁ বিশ্ব বাংলা যোনটো আছে ন বহুত দীঘল মানে এতিয়া মই গৈ আছোঁ আপোনালোককো লৈ গৈ আছোঁ মোৰ লগে লগে কাৰণ মোৰ কোনো আইডিয়া নাই যে আগত কি কি আছে বিশেষ একো নাই এইটো মানে তামিল টাইপৰ গোল আৰু গোলটোতে মানে এখন হেঙিং টাইপৰ ৰাষ্ট্ৰ এখন ঘূৰি আছে আৰু খালি ইয়াত আহিলে আপুনি 1000 মাষ্ট খাবই লাগিব বুলি তলতে কৈ দিয়ে মানে 1000 মিনিমামটো খাবই লাগিব তাৰ ওপৰত যিমান আছে তো আমি ভাবিছোঁ অলৰেডি আমি ইক' পাৰ্কৰ অৱস্থা আমাৰ বহুত বেয়া হৈ আহিলে সেইকাৰণে এতিয়া মান চান কিবা ল'ম চাগে ৰ'ব চাব মোৰ লগতে দেখাব ইয়াৰ পৰা চব মই ওপৰৰ ভিউটো মানে মই কৈছোঁ নহয় আই কানট এক্সপ্লেইন ইউ বাংলা মলটোতে আহিলে আপোনালোকে খাবই লাগিব মাষ্ট বি ইউ হেভ টু ইট এতিয়া বোলে এতিয়া আমি আহিছোঁ দুটা বাজিছে ন দুটা বজাত আহিছোঁ যদি আপুনি লাঞ্চটো কৰিবই লাগিব মিনিমাম 1000 আৰু মেক্সিমাম আপুনি যিমান খাব পাৰে আৰু এনেকুৱা কোনো নাই এণ্ট্ৰি ফিজ আছে আৰু আমি ওপৰলৈ উঠিয়ে আহিলোঁ ন অলৰেডি মই দেখাইছোঁ ইমান ধুনীয়া ভিউ ফটো মাৰিবলৈ বহুত ভাল আছে তই ফটোৱে মাৰোঁ নেকি ৰাস্তাত মাৰোঁ ফটো এটা মাৰি দে ৰাস্তাই ফটো মাৰি খাই বৈ খানা কিনা খাই বৈ আহিলোঁ এতিয়া আহি আছোঁ এতিয়া হোটেললৈ যাম